শান্তি, আজি মোৰ লগত আছে ডক্টৰ বি কে অৰুণ শৰ্মা ভাইজী। ওম শান্তি। শৰ্মা ভাইজী, মোৰ তৃতীয়টো প্ৰশ্ন হৈছে, শিৱ প্ৰকৃততে কোন? শিৱ প্ৰকৃততে কোন? জটাধাৰী শংকৰজন বা মহেশজন, বা যাক আমি হৰ হৰ মহাদেৱ বুলি কওঁ, তেওঁ নামেৰে পূৰ্বতে আমি পূজা কৰোঁ, কিন্তু পূজা কৰিলেও কিয় শিৱলিংগত, কিয় শিৱলিংগত এক্সট্ৰাকৈ গাখীৰ ঢালোঁ, ধুতুৰা ফুল দিওঁ, কিয় শিৱলিংগত দিয়া যায়? আপুনি যদি দেখে কলিকতাৰ যিখন কালিমাৰ যিখন দক্ষিণেশ্বৰ কালী মন্দিৰ, তাত জ্যোতিৰ্লিংগম 12টা জ্যোতিৰ্লিংগম আছে। তাত কিন্তু কোনো মহেশ, মই এটা কথা প্ৰত্যক্ষ কৰিলোঁ, কোনো মহেশৰ ফটো নাই, মহাদেৱৰো ফটো নাই, খালি জ্যোতিৰ্লিংগমখিনি আছে আৰু সকলোৱে গৈ তাত গাখীৰ ঢালিছে। ইয়াৰ আপুনি যথাৰ্থ মই ভাৱাৰ্থখিনি ক'ব বুলি মই আশা কৰিছোঁ। ধন্যবাদ ৰমা বেহেন, আপুনি যিটো প্ৰশ্ন কৰিছে ইতিমধ্যে তাৰ এটা অংশ মই যোৱা প্ৰশ্নটোতে কৈ উত্তৰ দিলোঁ। কিন্তু আচল প্ৰশ্নটোৰ যিটো মানুহৰ মাজত সদায় চলি থকা প্ৰশ্ন আপুনি এতিয়া কৰিছে, সেইটো হ'ল যে আমি বেলেগ দেৱ দেৱীৰ ক্ষেত্ৰত আমি দেৱ দেৱীৰ লিংগ সহিত মূৰ্তিজনা থাকে, মূৰ্তিৰ ওচৰত মানুহে প্ৰাৰ্থনা কৰে বা পূজা পাতল কৰে, কিন্তু এই শিৱৰ ক্ষেত্ৰত এই জটাধাৰী যিজন মহেশ বা মহাদেৱ, এতিয়া তেওঁলোকটো মূৰ্তি হিচাপে আছেই লিংগ সহিত, কিন্তু তেওঁলোকৰ সন্মুখত শিৱলিংগ বুলি এটা প্ৰতিষ্ঠা কৰি কিয় পূজা সুকীয়াকৈ তাত কৰা হয়, গাখীৰ ঢলা হয় বা তেওঁলোকে বেলপাত দিয়ে আৰু পানী ঢালে, এইটোৰ প্ৰতি বছৰে এইটো এটা ডাঙৰ কাৰ্যসূচী শিৱৰাত্ৰিৰ দিনা, এতিয়া কিয় এইটো কৰা হয়, প্ৰকৃতাৰ্থত সেই লিংগটো আচলতে কিনো, এই বিষয়ে বহুতৰ বোধক্ষমতা নাই। তে আমি এতিয়া আচল ইয়াৰ ৰহস্যটো উপলব্ধি কৰিলোঁ, আমাৰ জ্ঞান প্ৰাপ্ত হ'লোঁ। কাৰণ কিয়, ভগৱানে নিজেই কৈছে যে ভগৱানক আমি নেদেখা শক্তিটোক আমি কেনেকৈ ধৰণে ভাবিম, তেওঁ কৈছে মোক জ্যোতি হিচাপে ভাবিবা। সেইকাৰণে ইছলাম ধৰ্মত কোৱা হয় নূৰে ইলাহী, নূৰ মানে হ'ল প্ৰকাশ বা পোহৰ, ইলাহী মানে আল্লাহ। খ্ৰীষ্টান ধৰ্মত কি কৈছে, গড ইজ এ পইণ্ট অফ লাইট, অৰ্থাৎ ভগৱান এক পোহৰ। ঠিক তেনেকৈ আমাৰ হিন্দু ধৰ্মটো কৈছে অখণ্ড জ্যোতি, পৰম জ্যোতি, অৰ্থাৎ ভগৱানক জ্যোতি হিচাপে ধাৰণা কৰিব দিছে, নেদেখা শক্তিটোক জ্যোতি হিচাপে। ঠিক তেনেকৈ সেইকাৰণে এটা প্ৰাৰ্থনাও আছে আমাৰ, আত্মজ্যোতি পৰম জ্যোতি। এতিয়া এই জ্যোতি হ'ল কি, নেদেখা শক্তি ভগৱানক আমি কেনেকৈ ভাবিম, কেনেকৈ ধাৰণা কৰিম, তেওঁকতো থাপনাখনত ভাবিলেও নাপাওঁ, মূৰ্তিত ভাবিলেও নাপাওঁ, বতাহতনো ক'ত শূন্যত আমি ভাবিম তেওঁক। সেইকাৰণে ভগৱানে নিজেই আহি অৱতৰিত হৈ পৰিচয় দিছে, মই জ্যোতিৰ অতি সূক্ষ্ম জ্যোতিৰ বিন্দু হিচাপে মোক তোমালোকে ভাবিবা, সূক্ষ্মভাৱে ভাবিবা, কাৰণ মই এটা চেতনা শক্তি অতি সূক্ষ্ম, সাধাৰণ চকুৰে কোনো বিজ্ঞানৰ যন্ত্ৰৰে মোক, অনুবীক্ষণ যন্ত্ৰৰে মোক ধৰিব নোৱাৰে, গতিকে মই অতি সূক্ষ্ম, এই তোমালোকে মোক জ্যোতিৰ্বিন্দু হিচাপে ভাবিবা, আৰু তোমালোক আত্মাও এক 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 জ্যোতিবিন্দু, আৰু এই জ্যোতিবিন্দুতে গোটেই তোমালোকৰ আগৰ জন্মবিলাকৰ স্মৃতি জড়িত হৈ থাকে। সেইকাৰণে একেটা ঘৰত কেইবাজনো ব্যক্তি যদি জন্ম হয়, ল'ৰা ছোৱালী হয়, প্ৰত্যেকৰে সুকীয়া সুকীয়া চৰিত্ৰ, মাক দেউতাকে হ'লেও কিয় হয়, তেওঁলোকৰ আত্মাত সেই আগৰ জন্মৰ সংস্কাৰবিলাক গুচি আহে, গতিকে সেই আত্মাৰ যিটো জ্যোতিৰ্বিন্দু স্বৰূপ, এই স্বৰূপটোক বুজাবৰ কাৰণে লিংগটো ব্যৱহাৰ কৰা হৈছে। মই এইটো অলপ সন্দেহ নাছিলে যে লিংগ শব্দটো কিয় ব্যৱহাৰ হয়, যে লিংগ কিয় পূজা কৰা হয়, এইটো এটা বৰ আচৰিত কথা, বালিক দেৱ দেৱীৰ ক্ষেত্ৰতো পৰা নহয়। তেতিয়া মই এদিন আস্থা চেনেলত কিবা এটা শুনি থাকোঁতে এজন গুৰুৱে কৈ আছিলে যে লিংগ শব্দটোৰ আন এক অৰ্থ আছে, সেইটো হ'ল প্ৰতীক বা প্ৰতিমা। মই শুনি পেলাই অলপ আচৰিত খালোঁ, কাৰণ আমি লিংগ বুলি ক'লে পুংলিংগ স্ত্ৰীলিংগ ব্যাকৰণত যে আমাৰ পুৰুষ মহিলাৰ পাৰ্থক্য বুজাবৰ কাৰণে ব্যৱহাৰ কৰে, কিন্তু এইটো লিংগ মানে প্ৰতীক বা চিহ্ন,
ইটু কি ধরনের সিম্বল যেটু কোয়া হয় ইটু কি ধরনের কথা মই অসমিয়া ডিকশনারি কিখনো চালু তেতিয়া তাতে লিখা আছে যে সেইটোর আন এক অভিনন্দিক অর্থ হৈছে প্রতীক বা চিহ্ন অর্থাৎ ভগবানের প্রতীক হল জ্যোতি এই জ্যোতির প্রতীকত যেতিয়া আমি নিজেই চিনি পাম নিজকে মই জ্যোতি বুলি ভাবিম আৰু পৰম জ্যোতি মোক সৃষ্টিকৰ্তা পৰমাত্মাক যেতিয়া পৰম জ্যোতি বুলি ভাবিম এই দুইটাৰ মাজত যিটো সম্পৰ্ক স্থাপন হয় ধ্যানৰ দ্বাৰা সেইকাৰণে তেতিয়া মানে কি হয় এই ধাৰণা যেতিয়া আমি ধ্যানৰ যোগেদি বা আমি ৰাজযোগৰ মাধ্যমেৰে যেতিয়া তেওঁৰ লগত যোগযুক্ত হৈ যাওঁ তেতিয়া আমি তেওঁৰ পৰা অফুৰন্ত শক্তি প্ৰাপ্ত কৰোঁ কাৰণ পৰমাত্মা হৈছে শক্তিৰ ভাণ্ডাৰ জ্ঞানৰ ভাণ্ডাৰ তেওঁৰ গুণৰ ভাণ্ডাৰ এই সকলোবিলাক আমালৈ প্ৰবাহিত হয় যদিহে আমি নিজকে আত্মা বুলি ভাবি পৰমাত্মাৰ লগত যোগযুক্ত হ'ব পাৰোঁ এতিয়া জ্যোতিলিংগম বুলি কোৱা হৈছে লিংগম মানে হ'ল প্ৰতীক এতিয়া ভগৱানৰ প্ৰতীক হ'ল জ্যোতি গতিকে দ্বাদশ জ্যোতিৰ্লিংগ ভাৰতবৰ্ষৰ বিভিন্ন ঠাইত আছে যেনে ৰামেশ্বৰম বিশ্বনাথ ধাম এনেকৈ দ্বাদশ জ্যোতি নেপালত আছে পশুপতি ধাম এনেকৈ মানে দ্বাদশটা অৰ্থাৎ বাৰটা জ্যোতিৰ্লিংগম আছে আৰু জ্যোতিৰ্লিংগম সম্পৰ্কে মানুহৰ আৰু এটা ধাৰণা আছে যে এইটো নিজে নিজে প্ৰকট হোৱা অৰ্থাৎ ভগৱান যেতিয়া স্বয়ম্ভু সেইকাৰণে শিৱক স্বয়ম্ভু বুলি কোৱা হয় তেওঁ নিজে নিজে অৱতৰণ হয় স্বয়ং অৱতৰিত হয় তেওঁ নিজেই নিজৰ পৰিচয় দি আহি পেলাই আৰু সেইকাৰণে ইছলাম ধৰ্ম তেওঁ খুদা বুলি কোৱা হয় খুদা মানে খুদ নিজে আহে তেওঁ খুদ আতেহে এই সেই কথাটোৰ কাৰণে তেওঁ নিজে আহি নিজৰ পৰিচয় দিয়ে স্বয়ম্ভু বুলি কোৱা হয় সেইকাৰণে শিৱ স্বয়ম্ভু বুলি কোৱা হয় শিৱশম্ভু বুলি কয় আৰু কি কয় শিৱ ভোলানাথ বুলি কয় ভোলানাথ মানে তেওঁক অতি সহজেই তেওঁ আমাক যিটো তেওঁ আমাৰ সকলোৰে সৃষ্টিকৰ্তা পিতা তেওঁক আমি কিবা এটা কোৱাৰ লগে লগে তেওঁক পৰিচয় হোৱাৰ পাছত তেওঁ সহজেই আমাৰ সমস্যাবিলাক সমাধান কৰি দিয়ে যি ভগৱানক ৰাজযোগৰ মাধ্যমেৰে পাইছে শিৱ পৰমাত্মাক তেওঁ বহু সমস্যা তেওঁৰ ব্যক্তিগত সমস্যা পাৰিবাৰিক সমস্যা সামাজিক সমস্যা তেওঁৰ চাকৰি জীৱনৰ ব্যৱসায় জীৱনৰ সমস্যা অতি হেলাৰঙে পাৰ হৈ যায় আৰু আমাৰ মনত যিমানবিলাক ভয় শংকা সেই সকলোবিলাক আঁতৰি যায় কাৰণ যেতিয়া স্বয়ং ভগৱানক মই পিতা হিচাপে পাওঁ কাৰণ আমাৰ আত্মাৰ সৃষ্টিকৰ্তা হ'ল পৰমাত্মা তেওঁক যেতিয়া মই ওচৰ সম্বন্ধৰে ৰাজযোগৰ মাধ্যমেৰে পাওঁ তেতিয়াহ'লে মোৰ অফুৰন্ত শক্তিৰ ভাণ্ডাৰ হয় মই নিজেই নিজকে শক্তিবান বুলি অনুভৱ কৰোঁ আৰু মোৰ ভয় শংকাবিলাক দূৰ হৈ যায় আৰু অজ্ঞানতাৰ যিমানবিলাক আমাৰ মানে চিন্তা আছিলে যিবিলাকে ভগৱান কোন সম্পৰ্কে ধাৰণা নাছিলে এতিয়া ধাৰণাটো পৰিষ্কাৰ হৈ গ'ল যে শিৱ তেওঁ এই পৰমাত্মা তেওঁৰ প্ৰতীকটো হৈছে শিৱলিংগ অৰ্থাৎ শিৱলিংগহে আচল শিৱ আৰু বাকীখিনি হ'ল ধ্যান কৰোঁতা অৰ্থাৎ জ্যোতিবিন্দু পৰমাত্মাক ধ্যান কৰোঁতা যাৰ তৃতীয় চকু জাগ্ৰত হৈছে যাক শংকৰ বা মহাদেৱ বা মহেশ বুলি কোৱা হয় সেইকাৰণে ব্ৰহ্মা বিষ্ণু শিৱ নকয় ব্ৰহ্মা বিষ্ণু মহেশ কয় আৰু চাব এইসকল হ'ল দেৱতাৰ প্ৰতীক অৰ্থাৎ যেনেকৈ শংকৰ দেৱতাই নমঃ মহেশকো দেৱতা বুলি আকৌ দেৱতা দি দেৱাদিদেৱ মহাদেৱ বুলি কোৱা হয় দেৱ অৰ্থাৎ দেৱতা কিন্তু শিৱক কেতিয়াও দেৱতা শব্দটো কোৱা হোৱা নাই কৃষ্ণক যেনেকৈ দেৱতা কোৱা হৈছে শিৱক দেৱতা কোৱা হোৱা নাই শিৱ পৰমাত্মাই নমঃ বুলি কয় পূজাৰীয়ে যেতিয়া তেওঁৰ নামত ফুল এপাহ দিয়ে শিৱ পৰমাত্মাই নমঃ শিৱ দেৱতাই নমঃ কেতিয়াও নকয় আৰু আমাৰ আছেনে সত্যম শিৱম সুন্দৰম গতিকে সদাশিৱ তেওঁ সদায় একেটাই সত্তা তেওঁৰ কোনোদিন বিনাশ নহয় যেনেকৈ আত্মাৰ কোনো বিনাশ নাই এই শিৱ সত্তাটো অৰ্থাৎ সৃষ্টিকৰ্তাৰ কোনোদিন বিনাশ নহয় আৰু তেওঁ আনৰ দ্বাৰা সৃষ্ট নহয় তেওঁ আনক সৃষ্টিহে কৰে গতিকে সেই আমি সৃষ্টি কৰা অন্য ৰচনা অৰ্থাৎ সেয়া হ'ল ৰচয়িতা আমি হ'লোঁ ৰচনা এতিয়া ৰচনাৰ ভিতৰত দেৱতাও আছে মনুষ্যও আছে বিভিন্ন জীৱ জন্তুও আছে গছ গছনি আছে প্ৰকৃতি আছে সকলো ৰচনা এতিয়া আমি ৰচনাৰে যেতিয়া ৰচয়িতাৰ বিষয়ে সম্পূৰ্ণ জ্ঞান পাম তেওঁৱেই হ'ল ৰচয়িতাজনেই হ'ল শিৱ গতিকে তেওঁক জ্যোতিৰ্লিংগৰ অৰ্থাৎ তেওঁৰ শিৱলিংগ হিচাপে তেওঁক আমি তেওঁৰ প্ৰতীকটোক আমি ধ্যান কৰোঁ বা তেওঁৰ প্ৰতীকটোক আমি সন্মান কৰি শ্ৰদ্ধা তৰ্পণ কৰোঁ তাৰ কাৰণে বেলপাতত দেখিছে যে এটা প্ৰশ্নটো আহি থাকে যে শিৱলিংগটোত তিনিডাল আঁচ থাকে আৰু মাজত এটা বিন্দু ধৰি থাকে অৰ্থাৎ জ্যোতিৰ্বিন্দুৰ প্ৰতীক জ্যোতিৰ্বিন্দু পৰমেশ্বৰ পৰম ব্ৰহ্ম পৰমাত্মা অৱতৰিত হৈ সৃষ্টিৰ তিনিডাল আঁচ হ'ল সৃষ্টিৰ আদি মধ্য অন্ত ব্ৰহ্মাৰ দ্বাৰা ব্যক্ত কৰে সেইকাৰণে ব্ৰহ্মাৰ মুখ অতিৰিক্তভাৱে তিনিখন এখন মুখটো নৰ্মেল তিনিখন অতিৰিক্ত মুখ দেখাইছে আৰু তেওঁ কি কৰে তেওঁ সৃষ্টিৰ আদি মধ্য অন্ত আৰু
কেনেকে করে ব্রহ্মার দ্বারা সৃষ্টি, বিষ্ণুর দ্বারা পালন আর শঙ্করের দ্বারা বা মহেশ্বরের দ্বারা বিনাশ। ব্রহ্মা বিষ্ণু মহেশ কোয়া হয়। সৃষ্টি পালন বিনাশ কোনে করে? গুরু সাক্ষাৎ পরম ব্রহ্ম, যাক পরম ব্রহ্ম অর্থাৎ পরম পিতা পরমাত্মায় এই সম্পূর্ণ সৃষ্টির পরিবর্তন করে, আর পরিবর্তনের সময় তেও আহি অবতরিত হয়, তেওঁকে শিব কোয়া হয়। আর শিবরাত্রি, সেইখানে মই আগতেও কৈছো, শিবরাত্রি হৈছে কি পরমাত্মার অর্থাৎ ভগবানের ঈশ্বরীয় সত্তাটো অবতরণের দিবসটোৱে হল শিবরাত্রি। গতি আর যেটো কোৱা হৈছে যে আমার সকলে প্রার্থনা করে যে আমাক হে প্রভু আমাক অজ্ঞানতারপা জ্ঞানের পথ দেখুয়া, অসতো মা সৎগময় সত্যরপা সত্যলে নিয়া। সত্য হল ভগবান, আত্মাও সত্য পরমাত্মা সত্য, বাকি কোনোবিলাক বস্তু পরম সত্য নয়। কিয়নো বাকিবিলাকর বিনাশ হয়, পরিবর্তন হয়, কিন্তু আত্মা আর পরমাত্মা এই চেতনা শক্তির কোনোদিন বিনাশ নাই, ইয়ার কোনো হরণ ভগন নহয়। মাত্র আমার আত্মার গুণবিলাক কিছু কমি আহে আর সেইখিনিক পুনের পরমাত্মা অবতরিত, সেইখিনি আমাক পুনের উদ্ধার করবলে তেওঁ অবতরিত হয়ে আমাক আকৌ পুনের দিব্যত্ব বা দেবতা শক্তি প্রদান করে, গুণ প্রদান করে। তো সেই যে পরিক্রমার এইটো বর্তমান অবস্থাত আমি কলি যুগত আমি অবস্থান করছো, অন্তিম সময়ত আছো। ভগবানের মতে এটা কলি যুগ শেষ হল, সত্যযুগ আরম্ভ হব। আমি তার সন্দিক্ষণত যদি সংগম যুগ বলে কৈছে, এই সংগম যুগটো কোনো শাস্ত্রত নাই। গতি সত্যত এটা দাপর বলে চারিটা যুগের বিষয়ে আছে, কিন্তু সংগম যুগ বা সন্ধিকালের বিষয়ে নাই। দুটা কল্পর মাজত কিন্তু গুরুজনাই কৈছে যে তুমি জানা কল্পতরু বাহিরে ভিতরে গুরু, অর্থাৎ ভগবানেহে কল্পতরু মানে সৃষ্টির রহস্যটা জানে। এটা কল্পত সত্যত এটা দাপর বলে কেতিয়া কেনেকে আরম্ভ হয়, কেতিয়া শেষ হয়, এই কথাখিনি ভগবানের সৃষ্টির আদিমধ্য অন্তটো আহি পেলায় নিজে ব্যক্ত করে। সেইকাৰণে আমি এতিয়া ভগবানের অবতরিত ভগবানের দ্বারা এই সৃষ্টির কথাটা গম পাইছো যে 5000 বছরের ভিতরতে একটা কল্প হয়ে যায়, সত্য তেতা দাপর কলি। আর তারপর সেই 5000 বছর সম্পূর্ণ হওয়ার লগেলগে আকৌ নতুনকে সত্যযুগ আরম্ভ হয়। এই মাজর সংগম যুগত সময়কণতেই ভগবান অবতরিত হয়। আর মহাপুরুষ শ্রীমন্ত শঙ্করদেবে কৈছে, ব্রহ্মারূপে অবতরি সৃষ্টি করেছিলা, অর্থাৎ যেতিয়া অবতরণ হয় তেওঁ যিজন ব্যক্তির সাধারণ, গীতাতো আছে যে মই পরকায়া প্রবেশ করে সাধারণ মনুষ্যর শরীরস্থিত হওয়ার কারণে মানুষে মোক চিনি নেবা উপহাস করে, অর্থাৎ আহি সাধারণ মনুষ্যর শরীরস্থিত হয়ে ব্রহ্মা কোয়া হয়। আর ব্রহ্মা হিসাবে নিজের শরীর লো পেলায় অবতরণ নকরে, আহি এজন বয়সস্থ শরীরত স্থিত হয়ে নিজকে ব্রহ্মা হিসাবে পরিচয় দিয়ে সৃষ্টির পাতনি মেলে। আর যেটা সত্যযুগ প্রতিষ্ঠা হব তাত বিষ্ণুর উপর অর্থাৎ সকলো পবিত্র, সকলো সুন্দর, সকলো ধরনের সকলো গুণের অধিকারী, সর্বগুণ সম্পন্ন আর ষোলকলা সম্পূর্ণ, সম্পূর্ণ নির্বিকারী অহিংসা পরম ধর্ম সকলো দেবত্ব গুণবিলাক তাত মর্যাদা পুরুষোত্তম যিমানখিনি কোৱা হৈছে সেইখিনি তাতে প্রাপ্ত করা হয়। আর একটা কথা, এই পরমাত্মাক রাম বলেও কোৱা হয়। এতিয়া আমার বহুতে রাম সম্পর্ক সম্বন্ধে এখানে কনফিউজনটো ক্লিয়ার করা দরকার আছে যে আমার দশরথর পুত্র শ্রীরামচন্দ্রকে রাম বলে আমি জানো। এতিয়া রাম মানে আর বহুত ধরনের কোৱা হয় যে ধরক দশরথ পুরের শ্রীরামচন্দ্র রাম, কিন্তু মহাপুরুষ শ্রীমন্ত শঙ্করদেবে কৈছে যে কুকুর গর্ধব শৃগালর আত্মা রাম, জানিয়া সর্বাকু করব প্রণাম, অর্থাৎ আত্মাকু রাম বলে কৈছে আর পরমাত্মাকু রাম বলে কৈছে। সেইকাৰণে রাম নাম লবলে কোৱা মানে সেই পরমাত্মা অর্থাৎ সৃষ্টিকর্তার নামহে আমি লওয়া হয়। দশরথর পুতেক আর কৈছে যে দুইটা দেবদী এটা শ্মশানলৈ নিয়া হয় কি বলে কোৱা হয়, রাম নাম সত্যহে। রাম নাম সত্য মানে দশরথ পুতেকর নামটো, শ্রীরামচন্দ্র নামটো তেতিয়াহে সত্য নেকি? সেইটো নহয়, আত্মা সত্য, আত্মার বিনাশ নাই, কিন্তু শরীরটা অসত্য, সি ঢুকাই গৈছে মানে শরীরটা অচল হয়ে গেল, শরীরটা আমি জ্বলাবর কারণে শ্মশানলৈ গৈ আছো, সেইকাৰণে সেই সময়ত রাম নাম সত্য হয় বলে কয়। গতি রাম শব্দটোৱে শিব শব্দটোৱে একেজনকে সৃষ্টিকর্তাকে বুঝাইছে। আর এই ব্রহ্মা সম্পর্কে অন্য ধর্মটো আছে, যেনে আদম আর ইব বা আদম আর বিবি বলে কোৱা হয় ইসলাম ধর্মত, খ্রিস্টান ধর্মত আদম আর ইব বলে কোৱা হয়। অর্থাৎ এই ব্রহ্মা সম্পর্কে অর্থাৎ সৃষ্টিকর্তা যে নিজে আহি পেলায় এই মনুষ্য এজনের মাধ্যমে পরকায় প্রবেশ করে নতুন সৃষ্টির পাতনি মেলে, এই সকলো ধর্মই বিশ্বাস করে। গতি আমি সৌভাগ্যবান যে কলি যুগের অন্তত ভগবান অবতরিত ইতিমধ্যে হয়ে প্রায় 80 বছর অতিক্রম করলে, এটা প্রায় 85 বছরে পার হয়ে গেল।
ঠিক আৰু মাত্ৰ 15টা বছৰৰ পিছত সৃষ্টি পৰিৱৰ্তন সম্পূৰ্ণকৈ হ'ব বুলি সব ভগৱানৰ দ্বাৰা কৈছে আৰু আমি লক্ষণবিলাক দেখিবলৈ পাইছোঁ গতিকে এই পৰিৱৰ্তনৰ সময়ত ভয় আৰু সেইকাৰণে মহাপুৰুষ শংকৰদেৱেও কৈ গৈছে ধন্য ধন্য কলিকাল ধন্য নৰতনু ভাল ধন্য ধন্য ভাৰতো বৰিছে অৰ্থাৎ কলিযুগত ভাৰতবৰ্ষত মানুহ হিচাপে জন্ম পোৱাটো অতি ধন্য কিয় ধন্য সেইটো শংকৰদেৱে কৈ যোৱা নাই গুৰুজনাই কৈ যোৱা নাই সেইটো এতিয়াহে আমি গম পালোঁ আমাৰ বোধগম্য হ'ল যে এতিয়া ভগৱান অৱতৰিত হয় ব্ৰহ্মাৰূপে অৱতৰি সৃষ্টি কৰিছিলে এই অৱতৰণটো এতিয়া হৈছে কাৰণ এতিয়া যুগৰ শেষ হ'বৰ হ'ল 500 বছৰ আগতে শংকৰদেৱৰ সময়ত তেতিয়া ভগৱান অৱতৰিত হোৱা নাছিল সেইকাৰণে তেওঁ ভগৱানে কৈছিলে নাজানো আৱন এতেকে পৰমেশ্বৰৰ দাস বুলি স্বৰ্ণ মূৰ গতি খাদিবে উচিত আপোনাৰ মহিমা আপুনি ব্যাগত কৰি যোগ কৰা পৰিত্ৰাণ গতিকে তেওঁ সেই সময়ত কৈ গৈছে আৰু সেইটো এতিয়া সম্পাদিত হৈছে আৰু গুৰুজনাই আৰু কৈছিলে যে আমি শ্ৰৱণ কীৰ্তন কৰিব লাগে ভগৱান সম্পৰ্কে গতিকে আমি শ্ৰৱণ কীৰ্তনটো কৰিছোঁ কিন্তু ধাৰণ আৰু পালন যিবিলাক দিব্য গুণৰ কথা স্বয়ং ভগৱানে কৈছে যিবিলাক দেৱতাসকলৰ গুণ আমি নাম কীৰ্তনতো পাঠ কৰোঁ বা পূজাৰ বিভিন্ন মন্ত্ৰবিলাকত আছে তেওঁলোকৰ গুণবিলাক গুণবিলাক আমি ধাৰণ আৰু পালন কৰি জীৱনত পালন কৰা নাই আৰু ধাৰণৰ আয়ত্তও কৰা নাই কেৱল আমি গুণানুকীৰ্তন কৰি বা পূজা পাতল কৰি আমি সময় কেতিয়াইছোঁ আমি ভাবোঁ যে সেইটো অকল দেৱতাসকলৰে গুণ আছিল আমাৰ গুণ হ'ব নালাগে এতিয়া আমি মনুষ্য নহয় ভগৱানে কৈছে নহয় তুমি নিজকে উত্তৰণ কৰা তুমিও দেৱতা আছিলা সেইকাৰণে শ্ব' হম বুলি এটা শব্দ আছে শ্ব' হম অৰ্থাৎ আমিয়ে দেৱতা আছিলোঁ আমিয়ে হম বহুতে এইটো ভুলতে আত্মাই পৰমাত্মা বুলি কয় সেইটো নহয় ভগৱানে কৈছে নহয় শ্ব' হম মানে তুমিয়ে দেৱতা আছিলা তুমিও আকৌ হ'বা এতিয়া সেই বিশ্বাসটো আমাৰ আত্মবিশ্বাস যিসকলে ঘূৰি আহিছে এতিয়া ঈশ্বৰীয় বিশ্ববিদ্যালয়ত সেইখিনি কথা ইয়াত শিক্ষা দিয়া হয় সৃষ্টিৰ ৰহস্যটো ইয়াত পোৱা যায় আৰু তাৰ কাৰণে ভগৱানক বা নিজকে চিনি পাবৰ কাৰণে যিটো জ্ঞানৰ চকু খোল খোৱা বুলি কয় যিটো দিব্য চকু প্ৰাপ্ত কৰা বুলি কয় যিটো অৰ্জুনক কৃষ্ণই দিছিলে এইটো কোনো অপাৰেশ্যন কৰি লগাই দিয়া দিব্য চকুটো নাছিল জ্ঞানৰ চকুটো খোল খুৱাই দিছিলে যিটো মনৰ চকু বা অন্তৰ চকু বুলি কোৱা হয় যিটো জ্ঞানৰ চকু বুলি কোৱা হয় যাৰ দ্বাৰা অনুভূত কৰা হয় ভগৱান সম্পৰ্কে এটা অনুভূত ভগৱান অনুভূতি কৰিব পাৰি আত্মাক অনুভৱ কৰা যায় সেইকাৰণে আত্ম অনুভূতিৰ দ্বাৰা পৰমাত্ম অনুভূতি হয় সেইকাৰণে এই অনুভূতিৰ চকুটো আমাৰ ঈশ্বৰৰ বিশ্ববিদ্যালয়ত খোল খুৱাই দিয়ে আৰু সেই পৰম শক্তিৰ কৃপাত আমাৰ যিসকলে ইয়াত জড়িত হৈছে প্ৰকৃতাৰ্থত ভগৱানক আত্মাৰ যোগেদি আত্মিকভাৱে লগ পাইছে বহু সমস্যা তেওঁলোকৰ সমাধান হৈছে আৰু তেওঁলোক উপকৃত হৈছে আৰু পৰম আনবিল আনন্দ যিটো আমি অতীন্দ্ৰিয় সুখ আৰু অতীন্দ্ৰিয় প্ৰেম বুলি কওঁ যিটো গোপগোপীসকল আৰু ইয়াতে গোপগোপী সম্পৰ্কেও এটা প্ৰশ্নৰ উত্তৰ ইয়াত পৰমাত্মাই আমাক দিছে যে যিসকলে গুপ্তভাৱে ভগৱানক প্ৰেম কৰে তেওঁলোকে হ'ল গোপ বা গোপী পুৰুষ হ'লে গোপ আৰু মহিলা হ'লে গোপী অৰ্থাৎ আমি এতিয়া গোপগোপী যিহেতু গুপ্তভাৱে তেওঁক প্ৰেম কৰোঁ তেওঁৰ লগত আমাৰ সম্বন্ধ আছে কাৰণ ভগৱানেতো কোনো দেখা নাপায় তথাপিও তেওঁক পৰম স্বামী বুলি বহুতেই কয় যে তেওঁক পৰম পিতা বুলি কয় ঈশ্বৰ আমাৰ আমি সকলো তেওঁৰ সন্তান বুলি আমি কওঁ গতিকে এই গোটেই সম্পৰ্কে ভগৱানে ভাৰতবৰ্ষত অৱতৰিত হৈ ভগৱানৰ পৰিচয় দিছে আৰু তেওঁক পোনপটীয়া সান্নিধ্যটো সান্নিধ্য পোৱাৰ সুযোগটো তেওঁ এই ঈশ্বৰীয় বিশ্ববিদ্যালয়ৰ মাধ্যমেৰে দিছে গতিকে যিসকলে লোৱা নাই সেইসকলে মাত্ৰ 7 ঘণ্টা সময় খৰচ কৰিলেই তেওঁৰ বিষয়ে অকণমান জ্ঞান প্ৰাপ্ত হ'ব এখন বিশ্ববিদ্যালয় কোনো বেলেগ ধৰ্ম নহয় কোনো পন্থা নহয় এইখন কোনো মহিলাৰ সংগঠন যদিও বুলি কৈছে মহিলাৰ দ্বাৰা নেতৃত্ব চলে তেওঁ কুমাৰীসকলৰ দ্বাৰা এইটো সেইকাৰণে ঈশ্বৰীয় বিশ্ব ব্ৰহ্মা কুমাৰী ঈশ্বৰীয় বিশ্ববিদ্যালয় কুমাৰী মানে যিসকলে পবিত্ৰ আৰু কুমাৰীসকলে বহুষ্ঠ ত্যাগী পুৰুষতকৈ তেতিয়া কুমাৰীসকলক নিমিত্ত কৰি এই ঈশ্বৰৰ জ্ঞানটো বিস্তাৰৰ কাৰণে তেওঁলোকে ব্ৰহ্মা কুমাৰী কেন্দ্ৰবিলাক বিভিন্ন ঠাইত স্থাপন হৈছে কিন্তু সেইটো পৰমাত্মাই কৰিছে বিশ্ববিদ্যালয় ঈশ্বৰীয় বিশ্ববিদ্যালয় এখন ঈশ্বৰে প্ৰতিষ্ঠা কৰা ব্ৰহ্মাৰ দ্বাৰা এখন বিশ্ববিদ্যালয় ইয়াত ঈশ্বৰে জ্ঞানটো যেতিয়া পাব ঈশ্বৰক যেতিয়া জানিব আৰু নিজৰ নিজকে জানিব যে আমি আত্মা হিচাপে তেওঁৰ দ্বাৰা সৃষ্ট গতিকে তেওঁৰ লগত সম্পৰ্ক যেতিয়া পিতা হিচাপে আমি তেওঁৰ পুত্ৰ হিচাপে আমি তেওঁ পিতা হিচাপে যেতিয়া মানিব পাৰিম আমি সৰ্বপ্ৰাপ্তিৰ অধিকাৰ এজন পিতাৰ পৰা পুত্ৰৰ বা পুত্ৰীৰ মানে তেওঁৰ জীয়ৰীৰ যিটো অধিকাৰ থাকে তেওঁৰ সম্পত্তিৰ ওপৰত তাৰ সকলো গুণ জ্ঞান যিমানখিনি আছে তেওঁ পিতাৰ পৰা অধিকাৰটো মানে সন্তানলৈ যায় তে সেই অধিকাৰটো আমি এতিয়া বৰ্তমান অতি সহজে ভগৱানক আমি বহুত দূৰৰ এটা ভক্ত আৰু ভগৱানৰ যিটো দূৰত্ব সেই দূৰত্ব ইয়াত নাই অতি ওচৰ সম্বন্ধৰ সেইকাৰণে তেওঁক ইয়াক বাবা বুলি কোৱা হয় যেনেকৈ শিৱক বাবা বুলি কয় বহুতে নাজানে কিয় বাবা কোৱা হয় কিন্তু শিৱ সেয়াই হ'ল আমাৰ আমি ভগৱানক নিজৰ পিতা বুলি যোৱাৰ লগে লগে তেওঁক আমি বাবা বুলি কওঁ
ইয়াৰ বহুতে ভক্তিত নাজানে যদিও শিৱ কোন, কিন্তু তেওঁক শিৱ বাবা বুলি কয়, শিৱ বাবা বা ভোলানাথ বাবা, ভোলা বাবা বুলি কয়। আচলতে সেইটো বাবা মানে অতি মৰমৰ, নিজৰ পিতা হিচাপে যেতিয়া আমি স্বীকৃতি দি তেওঁক আমাৰ ওচৰ সম্বন্ধৰ পৰা তেওঁৰ পৰা সকলো প্ৰাপ্তিৰ অধিকাৰ আয়ত্ব কৰোঁ। সেইকাৰণে কলিযুগৰ অন্তত এইটো হয় কাৰণে কলিযুগ শ্ৰেষ্ঠ বুলি মহাপুৰুষ শ্ৰীমন্ত শংকৰদেৱে কৈ গৈছে। আৰু শেষ প্ৰশ্নটো হৈছে মোৰ ভাইজী, মই খুব ক্লিয়াৰ হৈ গৈছোঁ শিৱ কোন বা আমি কাক ইমান দিন পূজ্য কৰি আছিলোঁ, আচলতে পৰমাত্মা কোন, ঈশ্বৰ কোন, মই সকলোখিনি ক্লিয়াৰ হ'লোঁ, নিশ্চয় দৰ্শকসকলো ক্লিয়াৰ হৈছে। শেষ প্ৰশ্নটো হৈছে আমি যে নামঘৰত ঔ ৱা হৰি, ঔ ৱা ৰাম এনেকৈ শেষত কিন্তু আশীৰ্বাদত কোৱা যায়, মই সৰুতে ঔ ৱা হৰি ঔ ৱা ৰাম কৈ খুব ভাল পাইছিলোঁ, কিন্তু ইয়াৰ যথাৰ্থ ভাৱাৰ্থটো মই ব্ৰহ্মকুমাৰীত বেলেগ ধৰণৰে পালোঁ। আমি আচলতে ঔ ৱা হৰি মানে শ্ৰীকৃষ্ণক বুজিছিলোঁ, ঔ ৱা ৰাম মানে আমি এই দশৰথ ৰজাৰ পুত্ৰ ৰামচন্দ্ৰক বুজিছিলোঁ। আচলতে ভাইজী ইয়াৰ আধ্যাত্মিক ভাৱাৰ্থ কোন? ৱা হৰি ঔ ৱা ৰাম এজন মনুষ্যক ভাবাটো কিমান দূৰ যুক্তিসংগত? আচলতে ৰাম কোন, আচলতে হৰি কোন, ইয়াৰ ওপৰত আপোনাৰ পৰ্যালোচনা বিচাৰিলোঁ। ধন্যবাদ ৰমাবেন, আপুনি এইটো মানুহৰ মনত চলি থকা এইটো প্ৰশ্ন বহুতে আমি সকলোৱে সৰুৰ পৰা কৰি আছোঁ, ঔ হৰি ঔ ৰাম, কিন্তু কোন আচলতে হৰি কোননো ৰাম আমাৰ সন্দেহ আছে। কাৰণ বহুতেই কৃষ্ণক বুলি কয়, বহুতে বিষ্ণুকো কয়, বহুতে ৰামকো কয়, আচলতে কোননো আচলতে? আচলতে আমাৰ মহাপুৰুষ শ্ৰীমন্ত শংকৰদেৱেও কৈছে অনন্ত কোটি ব্ৰহ্মাণ্ডৰো হৰি অধিকাৰী, অৰ্থাৎ এই সৃষ্টিকৰ্তা তেওঁ হ'ল হৰি। গতিকে সৃষ্টিকৰ্তা যি নেকি সকলো গোটেই বিশ্ব ব্ৰহ্মাণ্ডখনৰ সৃষ্টি কৰোঁতা, তেওঁৰ আজন্ম অভুক্তা, তেওঁৰ কোনো জন্ম কেতিয়াও নলয়। সেইকাৰণে হৰিৰ অৰ্থটো হ'ল দুখ হৰণ কৰোঁতা। আৰু ৰাম যিটো কোৱা হৈছে, মই ইয়াৰ আগৰ প্ৰশ্নৰ উত্তৰত কৈছিলোঁৱেই, এই পৰমাত্মাক ৰাম বুলি কোৱা হয়, শিৱক ৰাম বুলি কোৱা হয়। শিৱ মানে নেদেখা শক্তি ভগৱান, আৰু যিটো আমি জটাধাৰীসকলৰ শংকৰ, মহেশ বা মহাদেৱ, তেওঁলোক হ'ল দেৱতা বা তেওঁলোকৰ সুকীয়া সত্তা আছে, তেওঁলোকৰ দেহ আছে। কিন্তু এই পৰমাত্মা হৰি বুলি ক'লে কোনো দেহধাৰীৰ কথা ইয়ালৈ নাহে, অৰ্থাৎ দুখ হৰণ কৰোঁতা, সুখ কৰ্তা তেওঁ হ'ল হৰি। আৰু ৰাম হ'ল পৰমাত্মা ৰাম, যি নেকি সৃষ্টিকৰ্তা, তেওঁৱে আমাৰ সকলো দুখ হৰণ কৰিব পাৰে। আৰু আমাৰ সীতাসকলক সীতা বুলি যিটো কোৱা হৈছে, সীতা হ'ল যে আমাৰ আত্মাবিলাকক সীতা বুলি কোৱা হয়, এটা প্ৰতীকধৰ্মী কথা। সীতা মানে অৰ্থাৎ ৰাৱণৰ কবলত পাঁচ বিকাৰ, পাঁচ কাম, কোট, লোমো, অহংকাৰ, দম্ভ, ঈৰ্ষা, এই সকলোবিলাকৰ আৱৰণৰ মাজত, যাক নেকি ৰাৱণৰ অৰ্থাৎ তেওঁৰ অৱগুণৰ আমাক জেলত আমি সোমাই আছোঁ, সেই জেলত থকা অৱস্থাটোক সীতা যেনেকৈ আছে ৰামৰ, ৰাৱণৰ হেৰিয়াত আছিলে আবদ্ধ হৈ, সেইটোৰ পৰা মুক্ত কৰিবলৈ ৰাম আমাৰ আহিছে, পৰমাত্মা ৰাম অৱতৰিত হৈছে। গতিকে ৰাম আৰু হৰি এই দুয়োটা পৰমাত্মাকে বুজাইছে, কোনো ধৰণৰ দশৰথ পুত্ৰক শ্ৰীৰামচন্দ্ৰ বা আমাৰ শ্ৰীকৃষ্ণৰ কথা ইয়াত নাহে। কিন্তু মানুহে ভক্তিযুগত ভুলবশতঃ এইখিনি এটা ভাবি আহিছে, তাৰ কাৰণে কাৰো ভুল নাই। গতিকে আমি ইয়াতে আজি সামৰণি, মোৰ ফালৰ পৰা সামৰিব খুজিছোঁ। মোক এইখিনি সুবিধা দিয়াৰ কাৰণে ৰমাবেনক বহুত ধন্যবাদ, আৰু ভাবিলোঁ আৰু যদি কিবা প্ৰশ্ন থাকে ভৱিষ্যতে মই উত্তৰ দিবলৈ চেষ্টা কৰিম, নিশ্চয় উপকৃত হ'ব। ধন্যবাদ, নমস্কাৰ, ওম শান্তি। ভাইজী আপুনি খুব সুন্দৰকৈ প্ৰতিটো প্ৰশ্নৰ খুব সুন্দৰ পৰ্যালোচনা দিলে, সহজভাৱে দিলে। মই আশা কৰোঁ আমাৰ অসমৰ আই মাতৃসকলৰ পৰা লৈ সকলোৱে, আমাৰ ভাইসকলে সকলোৱে নিশ্চয়কৈ কথাখিনি বুজি পাইছে। শ্ৰী শ্ৰী শংকৰদেৱ গুৰুজনাই যি কথা বতৰা কৈ থৈ গৈছিল, সেয়াই আচলতে আধ্যাত্মত বহুত বেছি প্ৰভাৱ আছে। আমি ওপৰে ওপৰে চাগৈ শুনিছিলোঁ, সেইকাৰণে আমি গম পোৱা নাছিলোঁ। তেখেতে আগৰ পৰাই কৈ গৈছিলে, প্ৰথম আৰম্ভণিৰ পৰাই তেওঁ কৈ গৈছিলে। আৰু ভাইজীয়ে শ্ৰী শ্ৰী গুৰুজনাৰ কথাও কি সুন্দৰকৈ ইয়াত পৰ্যালোচনা কৰিলে। গতিকে আহকচোন আমি এটা নতুন দিশৰে, আধ্যাত্মৰ দিশৰে গোটেই জীৱনটো আমি এনেকৈ আগবঢ়াই লৈ গৈ থাকোঁ। কাৰণ আমি যদি আধ্যাত্মৰ দ্বাৰা নাযাওঁ, পৰম সত্য, পৰম ব্ৰহ্ম একো বুজি নাপাম, আৰু নাপায় নাপায় আকৌ এই শৰীৰটো ইয়াতে এৰিব লাগিব। গতিকে আহকচোন আমিনো ক'ৰ পৰা আহিলোঁ, আমাৰনো আদি কোন, আমিনো ক'ৰ পৰা কেনেকৈ আহি আছোঁ, চিৰি বগাই বগাই আহি আছোঁ সেই সত্যৰ পৰা, ক্ৰেতা, দুৱাপৰ, কলি, সংগম। এতিয়া আমি সংগম যুগত আছোঁ, সংগমৰ পৰা আকৌ আমি চিধাই ৰকেটৰ নিচিনাকৈ সত্য যুগলৈ যাম। কেনেকৈ যাম, কি কৰিম, আহকচোন ঈশ্বৰীয় প্ৰজাপিতা ব্ৰহ্মকুমাৰী বিশ্ববিদ্যালয়লৈ আহক,
সাতদিনীয়া বিনামূলীয়া প্ৰশিক্ষণ লওক, মেডিটেশ্যন শিকক, দেখিব আপোনাৰ জীৱনটোৰ এটা কিবা এটা সত্যতা আপুনি উপস্থাপন কৰিব পাৰিব, এটা পৰম সত্য আপুনি আপুনি মানে বিচাৰি পাব, যিটো বিচাৰি আমি হাহাকাৰ কৰি আছোঁ, ভগৱান কোন, এই ভগৱানৰ পৰিচয় কেৱল ঈশ্বৰীয় প্ৰজাপিতা ঈশ্বৰী ব্ৰহ্মকুমাৰী বিশ্ববিদ্যালয়তহে পোৱা যায়। আন্তৰিক ধন্যবাদ শৰ্মা ভাইজী, আপোনাৰ বহুমূলীয়া পৰ্যালোচনাই অনেক লোকক উপকৃত কৰিব, অনেক লোকৰ দৃষ্টি কুল খুৱাই দিলে, আৰু আজিলৈ আমি ইমানতে সামৰণি মাৰিলোঁ। ওম শান্তি, থেংক ইউ।